কেতিয়াবা আপুনি ফোনটো চার্জত দি চার্জত চার্জিং চলি থকা অবস্থাতে ফোনটো লগত রাখি মুৰৰ ওচৰত রাখি আপুনি হুই যায় নেকি কেতিয়াবা বা এনেকুৱা হয় নেকি যে আপুনি ফোনটো চার্জ কৰি আছে ফোনটো ওভারহিট হৈ গৈ আছে কিন্তু আপুনি শৰীৰৰ হৈতে সংস্পৰ্শ কৰি ৰাখিছে ফোনটো ফুলতেও নকৰিব তেনেকুৱা কিয়নো ঘটি যাব পাৰে ডাঙৰ অঘটন কেতিয়াবা ইলেক্ট্ৰিক শকৰ পৰা আৰম্ভ কৰি আন কোনো ডাঙৰ অঘটনো ঘটিব পাৰে কেতিয়াবা এই এডাপ্টাৰ বা এই ফোনটো যেতিয়া ওভারহিট হয় তেতিয়া বিপদৰ আশংকা মুহূৰ্তে মুহূৰ্তে বাঢ়ে এই কথা আমি সাধাৰণতে অৱগত হৈ থাকিলেও কিন্তু প্ৰায় এই ধৰণৰ কথাবোৰ আমি আওকাণ কৰা পৰিলক্ষিত হয় আৰু এই ধৰণৰ সতৰ্কবাণী বা এই ধৰণৰ গাইডলাইনছৰ মাজতে শেহতীয়াকৈ এপেলে আইফোন ইউজাৰ্ছসকলক এটা বিশেষ সতৰ্কবাণী জাৰি কৰিছে যে ভুলতো ফোনটো চাৰ্জত লগাই চাৰ্জাৰ অন কৰি থৈ ফোনটো চাৰ্জিং কৰি ফোনটো আপোনাৰ মূৰৰ ওচৰত থৈ শুই নাযাব বা গাৰু তলত সোমাই থৈ নিদিব বা কেতিয়াবা ব্লেংকেটখনৰ কম্বলখনৰ তলত ভৰাই ফোনটো নথব কিয় কাৰণ ফোনটো যিকোনো মুহূৰ্তত অভাৰহিট হ'ব পাৰে আৰু ঘটি যাব পাৰে ডাঙৰ অঘটন আৰু এই ধৰণৰ ঘটনা কিছু শেহতীয়াকৈ পোহৰলৈ আহিছে আৰু তাৰ পৰিপ্ৰেক্ষিততে আইফোনে নিজৰ ইউজাৰসকলক এই সতৰ্কবাণী জাৰি কৰিছে যাতে কোনো অঘটন কাৰো সৈতে নঘটে সাধাৰণ কথা আমি এই ধৰণৰ কথাবোৰ সচৰাচৰ ডে টু ডে আমাৰ যি লাইফত আমি বহুখিনি এনেকুৱা ধৰণৰ কথা আমি আওকাণ কৰোঁ অভাৰহিটিঙৰ কেতিয়াবা কথা আহি পৰে অভাৰহিট হোৱা মানে ফোনটো প্ৰয়োজনতকৈ বেছি গৰম হৈ যোৱা কেতিয়াও তেনেকুৱা কৰিব নালাগে যে ফোনটো চাৰ্জত ৰাখিছোঁ আৰু ফোনটো নিৰ্দিষ্ট কোনোবা এটা ঠাইত আমি আমাৰ শৰীৰৰ সৈতে সংস্পৰ্শ কৰি ৰাখিছোঁ এনেকুৱা কৰিলে কেতিয়াবা হয়তো ডাঙৰ বিপদ অঘটন ঘটিব পাৰে অৰ্থাৎ এপেলে নিজৰ ইউজাৰসকলক আইফোন ইউজাৰসকলক এই সতৰ্কবাণী জাৰি কৰিছে যে ফোনৰ চাৰ্জাৰ হওক বা এডাপ্টাৰ হওক বা ৱায়াৰলেছ চাৰ্জাৰবোৰ যি থাকে সেয়া কেতিয়াও এই গাৰ সৈতে লগাই বা শৰীৰৰ সৈতে সংস্পৰ্শ কৰাই চাৰ্জিং কৰিব নালাগে ইয়াতেই অঘটনবোৰ ঘটে আৰু লগতে আন এটা সতৰ্কবাণীও জাৰি কৰিছে এপেলে নিজৰ আইফোন ইউজাৰসকলৰ বাবে বা নিজৰ ইউজাৰসকলৰ বাবে যে কেতিয়াও ধৰক কিবা এটা চাৰ্জাৰ বেয়া হৈছে কিন্তু সেইটোকে বাৰে বাৰে ইউজ কৰি আছে সেইটোকে বাৰে বাৰে ব্যৱহাৰ কৰি আছে গৰম হৈ গৈ আছে এডাপ্টাৰ তেনেকুৱা নকৰিব কিয়নো তাতো ৰিস্ক বাঢ়ি গৈ থাকে লগতে আৰু এটা কথা আইফোন ইউজাৰসকলৰ বাবে সতৰ্কবাণী এপেলে জাৰি কৰিছে যে কেতিয়াও ডুপ্লিকেট অৰ্থাৎ ইতিমধ্যে বুজিছে সস্তীয়া বা এপলৰ নোহোৱা এপলৰ নহয় তেনেকুৱা ধৰণৰ চাৰ্জাৰ বা কোনো আন কোম্পানীৰ হয় বা আন কোনো ধৰণৰ বেনামী কোম্পানীৰ হয় তেনেকুৱা ধৰণৰ চাৰ্জাৰ ব্যৱহাৰ নকৰিব কিয়নো তাতো যিহেতু কম্পেটিবিলিটিৰ কথা আহে তাতো অভাৰহিটিং হয়তো কেতিয়াবা ফোনটোৰ ক্ষতি হ'ব পাৰে কেতিয়াবা হয়তো কোনো অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটাৰ ধৰণে ঘটনাও ঘটি যাব পাৰে ইলেক্ট্ৰিক শ্বকৰ ঘটনাও ঘটিব পাৰে আৰু ইয়াৰ উপৰিও বিশেষকৈ আন এটা নিৰ্দেশনা দিয়া হৈছে যে চাৰ্জিং কৰি থোৱা সময়ছোৱাখিনিত কোনো যাতে পানীৰ সৈতে বা পনীয়া কোনো দ্ৰব্যৰ সৈতে যাতে সংস্পৰ্শলৈ নাহে এই ফোনটো বা সেই চাৰ্জিং কৰি থকা ডিভাইচটো সেইখিনি কথাও মনত ৰাখিবলৈ আইফোনে সতৰ্কবাণী জাৰি কৰিছে আৰু সচৰাচৰ দেখাও যায় যে ফোন কেতিয়াবা চাৰ্জত ৰখাৰ লগে লগে ফোন যথেষ্ট হিট হয় আৰু তেনে পৰিপ্ৰেক্ষিতত আইফোনৰ বা এপলৰ এই সতৰ্কবাণী বা এই পৰামৰ্শ নিজৰ ইউজাৰসকলৰ বাবে যে যেতিয়া ফোনটো চাৰ্জ কৰিব যেতিয়া চাৰ্জিঙত নিশা শুই থকাৰ সময়ছোৱাত চাৰ্জিঙৰ প্ৰয়োজন হৈছে চাৰ্জ কৰিবলৈ বিচাৰিছে ফোনটো চাৰ্জ কৰিলে কোনোবা এটা নিৰ্দিষ্ট ঠাইডোখৰত ৰাখি আপুনি চাৰ্জ কৰিব পাৰে নতুবা এনেকুৱা এডোখৰ স্থানত আপুনি ফোনটো চাৰ্জ কৰক য'ত ৱেল ভেণ্টিলেশ্যন থাকে অৰ্থাৎ বতাহ তাত অহা যোৱা থাকে আৰু কোনো ধৰণৰ কোনো গৰম বস্তুৰ সৈতে কাষত নাথাকে অভাৰহিটিং যাতে নহয় তাৰ বাবে সেই ধৰণৰ কথাখিনি মানি চলিবলৈ আইফোনৰ ইউজাৰসকলক পৰামৰ্শ আগবঢ়াইছে এপলে